সন্ধি আহিল সেই কব লাগে নাই ঘর নাই পোয়া বলে লড়াটা নাইকে মোর গেছে বলে কিয় তো আনি পেলাই কইলি গৈছিল ভেকুলি ধৰিবলৈ বন বিভাগৰ গাড়ী দেখি জাপ দিলে পানীত হলিল সমাধি গহপুৰ তেলেনীৰ এজন যুৱক বন বিভাগৰ গাড়ী দেখি পানীত জাপ দি মৃত্যু হল এজন যুৱকৰ ঘটনা অনুসৰি গহপুৰ তেলেনীৰ তিনিজন যুৱক গৌতম প্ৰসাদ ৰাহুল মাল্লা মুন মাল্লাই বৰশী পাতি ৰাস্তাৰ কাষত ভেকুলি ধৰি আছিল তেনেতে এখন ফৰেষ্ট ডিপাৰ্টমেণ্টৰ গাড়ী আহি তিনিওকে ৰবলৈ কয় যদিও তেওঁলোক তিনিওজন পলাই যায় এই তিনিজনৰ ভিতৰতে গৌতম প্ৰসাদ নামৰ যুৱকজন দৌৰি পলাওঁতে এটা পুখুৰীত সোমাই পৰে আৰু সেই নিখোজ হৈ থকা গৌতমক পৰিয়ালৰ লোকে বিচাৰ খোচাৰ কৰাত এটা দ খাৱৈত উদ্ধাৰ হয় যুৱকজনৰ মৃতদেহ খাহিগাঁও আৰক্ষী চকী আৰু স্থানীয় ৰাইজৰ সহযোগত উদ্ধাৰ কৰা গৌতম প্ৰসাদৰ মৃতদেহ ইতিমধ্যে মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিছে প্ৰথমে ঘৰৰ পৰা ওলালো ভেকুৰি ধৰিবলৈ গাঁৱতে আমি ওলালো তাক আমি লগ পাইছিলোঁ সি কৈছে মই যাম আমি কৈছোঁ তই যাব নালাগে ইফালে বোকা আছে তই জিন্সৰ পেণ্ট চেণ্ট পিন্ধিছ নালাগে আমাৰ লগত যাবলৈ সি কৈছে একো নহয় যাম তাৰপিছত আহিলোঁ ধৰি ধৰি আমাৰ দশহৰা ফিল্ডখন পাইছোঁ ৰাস্তাৰ কাণতে তেতিয়া ফৰেষ্টৰ গাড়ী এখন আহিলে টৰ্চ মাৰি কৈছে আমাক ঐ ৰ ৰ আমি ভাবিছোঁ মাৰিব নেকি আমাক আমি পলালোঁ তিনিজন তিনিফালে পলালোঁ কোন কোনফালে গ'ল কোনেও গম নাই নামি গৈছিলে ৰ ৰ বুলি কৈ আমি মাৰিব বুলি আমি পুখুৰীত পাইছিলো ঘৰতে পলাইছিলো আমি তিনিজনে তেওঁৰ নামটো গৌতম প্ৰসাদ মই যোৱাকালি ৰাতি দহটামান বজাত আমি দুজন মই আৰু মোৰ দাদাই ভাকুৰি ধৰিবলৈ ওলাই আহিলোঁ বৰশী চিলাম বুলি তাৰপিছত সিও ৰাস্তাত ওলাই আহিলে কয় ক'লে যে ময়ো যাম বুলি আমি ক'লোঁ যাব নালাগে তই জিন্স পেণ্ট তই জিন্সৰ পেণ্ট পিন্ধিছ বুলি গোটেই মানে পথাৰত গোটেই বোকা হৈ আছে তই যাব নালাগে তাৰপিছত সিও ক'লে ব'ল নাই একো নহয় ময়ো যাম তাৰপিছত একেলগে আহিলোঁ ধৰি ধৰি অহা সময়তে আমি ৰাস্তা পালোঁ তাৰপিছত এফালৰ পৰা এজন মানে এটা ফৰেষ্টৰ গাড়ী আহি আছিলে আমাক চিঞৰিলে ঐ ৰ ৰ ৰ বুলি চিঞৰিলে তাৰপিছত নামি গোটেই আমাক খেদাব ধৰিলে আমি খেদাব ধৰিলে তাৰপিছতে আমি ইফালে সিফালে তিনিজনে ক'ত ক'ত পলালোঁ এতিয়া তাৰপিছত আমি পলাই গ'লোঁ বাইদেউক জনালোঁ যে এনেকুৱা এনেকুৱা কথা ৰাতি আমিও নাজানো আমিও এইফালে পলালোঁ গোটেই মানে ভয়ৰ চোতালতে আমাক পুতিব বুলি সি কোনপিনে পলালে মই কোনপিনে পলালোঁ সি কোনপিনে পলালে মানে একো গম গুটিয়ে পোৱা নাই ফৰেষ্টৰে খেদিছিলে এইটো আমাৰ ইয়াৰে আছিলে ঘাইগাঁও অকণ সিফালৰে আছিলে ইয়াতে আমাৰ এজন গাঁৱৰ পুখুৰীতে পালে মানে